Hello ছাত্ৰ ছাত্ৰীসকল মই তোমালোকৰ হিৰামণি মেম আজি ফাৰ্স্ট টাইম ইউটিউব লাইভ কৰি আছো অৱশ্যে আগতে জনোৱা নহল ঠিক আছে যদি কোনোবাই চাই আছা প্লিজ কমেন্টত লিখা যে তোমালোকে শুনা পাই আছা আৰু ভালকৈ দেখি আছা নে নাই ক্লাস 12 ৰ ষ্টুডেন্ট সকলক ওয়েলকাম জনাইছো ঠিক আছে সো কমেন্টত কবা আমি আৰম্ভ কৰিম আজি ক্লাস 12 ৰ এটা খুব ইম্পৰ্টেন্ট টপিক এটা আমি ইয়াতে স্টাৰ্ট কৰিম যদিও বা ষ্টুডেন্ট আহক নাহক মই বাৰু কন্টিনিউ কৰি যাম কাৰণ পিছতো তোমালোকে লাইভটো চাব পাৰিবা হেকাৰণে মই বেছি সময় নষ্ট নকৰো আৰু বলা আমি খুব এটি ইম্পৰ্টেন্ট আমি এটা টপিক চাম আজি ক্লাস 12 ৰ আমি হেলো এলকেন আৰু হেলো এৰিন চাই আছিলো আৰু তোমালোকে ইতিমধ্যে বহুতখিনি আমাৰ কোৰ্স আগবাঢ়ি গৈছে ইউটিউবত আৰু মই যেনেকৈ তোমালোকক প্ৰমিস কৰিছিলো যে পুৰা একদম এটা পইণ্ট এটা টপিক আমি কভাৰ কৰিম যদি কোনোবাই টিউচন নলয় পেলাই অকল যদি ইউটিউব চেনেলটো চাই তেতিয়া হলেও বহুতখিনি কামত আহিব আৰু কেৱল তোমালোকৰ যদি ডাউট থাকে কমেন্টত ডেফিনেটলি ক'ব পাৰিবা আৰু যদি তাতকৈ বিশেষকৈ মোৰ কোনোবাই যদি গাইডেন্স বিচাৰা অলৰেডি মই প্ৰতিটো ভিডিও দিয়ে থাকো ইয়াতেও বাৰু ডেসক্ৰিপচনত মই পিছত লগাই দিম এটা ফোন নম্বৰ যেটো ফোন নম্বৰ তোমালোকে মোক WhatsApp কৰিব পাৰিবা আৰু মোৰ সকলোবোৰ মোৰ লগত কানেক্ট কৰিব পাৰিবা তেন্তে বলা আজি আৰম্ভ কৰো যেটো একেবাৰে ইম্পৰ্টেন্ট টপিক আমি লাষ্ট ক্লাস হেলো এলকেন আৰু হেলো এৰিনৰ আমি একচুয়ালি পঢ়িছিলো কি বিভিন্ন ধৰণৰ ৰিঅ্যাকশন চাইছিলো আমি প্ৰিপাৰেচন অফ হেলো এলকেন আৰু হেলো এৰিন চাইছিলো আমি তাতে নেম ৰিঅ্যাকশন পাইছিলো দুটা তিনিটা হয়নে আৰু মই সদায় কৈছিলো যে নেম ঠিক আছে তেন্তে বলা আজি আমি কি পঢ়িম যে এই চেপ্টাৰটোত আমি কেমিক্যাল ৰিঅ্যাকশনস পাম কেমিক্যাল ৰিঅ্যাকশনস পাম যিখিনি ষ্টুডেন্টে নতুনকৈ আহিছে সেইখিনিৰ কাৰণে কৈছো আমি পঢ়ি আছিলো হেলো এলকেনস এণ্ড হেলো এৰিনস ঠিক আছে ক্লাস 12 ৰ chemistry part 2 first chapter আছিল আমাৰ হেলো এলকেনস আৰু হেলো এৰিনস যদি কাৰোবাৰ প্ৰথমৰ পৰা চাব লাগি আছে তেতিয়ালে চেনেলত যাবা খুব ধুনীয়াকৈ আমাৰ প্লেলিষ্ট বনোৱা আছে ক্লাস 12 বুলি তাতে তোমালোকে চাবা আৰু কিছুমান ন টপিক যিবিলাক টপিক 11 হক 12 হক আমাৰ কাৰণে খুব ইম্পৰ্টেন্ট সেই টপিক বোৰ ন মই সদায় তোমালোকক ওৱান শট হিচাপে ইতিমধ্যে দুটা তিনিটা তেনেকে দিছো আৰু পিছলৈ এনেকুৱা ইম্পৰ্টেন্ট টপিক বোৰ মই দি যাম ঠিক আছে আৰু এটা কাম কৰিম যে শৰ্টছটো তোমালোকে কিছুমান ইম্পৰ্টেন্ট টপিক পাবা যেটো একেবাৰে কম সময়তে কভাৰ কৰিবলৈ চেষ্টা কৰি আছো ঠিক আছে তো যোৱা আমি পঢ়ি আছিলো হেলো এলকেন আৰু হেলো এৰিন আৰু আজি আমি সাম কেমিক্যাল ৰিঅ্যাকশনস কাৰ হেলো এলকেন আৰু হেলো এৰিনৰ এই চেপ্টাৰটো তিনিটা তোমালোকে কেমিক্যাল ৰিঅ্যাকশন পাবা এটা হৈছে তোমাৰ nucleophilic substitution reaction দেখা পাই আছানে নাই আৰু মোৰ ভয়েসটো ক্লিয়াৰলি শুনা পাই আছানে নাই কবা কাৰণ অনলাইনৰ যাত্ৰাত মোৰো বাৰু নতুন হয় না তোমালোকৰ পৰা মই শিকিবলগীয়া বহুত আছে ঠিক আছে সো সেই কাৰণে মই বাৰে বাৰে মোৰ লগত কৈছো যে মোক ইন্টাৰেক্ট কৰিবা মই তোমালোকক কেমিষ্ট্ৰি শিকাম আৰু তোমালোকে মোৰ এই যাত্ৰাটো স্মুথলি যোৱাত মোক হেল্প কৰিবা যাতে মই বহুতক হাজাৰ ষ্টুডেন্টক যাতে হেল্প কৰিব পাৰো কাৰণ মই কৈছিলো যে বহুত বছৰ হ'ল এইটো প্লেটফৰ্মত অভিজ্ঞতা প্ৰায় 12 বছৰ অতিক্ৰম কৰিলে মোৰ এই টিচিং এক্সপেৰিয়েন্সৰ তোমালোকে কাৰ পৰা পঢ়ি আছা কেমিষ্ট্ৰি হেতু জনাটো উচিত ঠিক আছে তো আজি লাইভত মই আকৌ এবাৰ কৈ দিছো কাৰণ বহুত নতুন ষ্টুডেন্ট সদায় মই পাই থাকো তো তোমালোকে মোক জনাটো উচিত মই তোমালোকৰ হিৰামণি শৰ্মা মেম ঠিক আছে মোৰ ঘৰ গুৱাহাটীত
MSc কৰিছো কমপ্লিট গুৱাহাটী ইউনিভাৰ্সিটিৰ পৰা আৰু জানাখিনিয়ে জানে নিশ্চয় যে গুৱাহাটী ইউনিভাৰ্সিটিত সিট এটা পোৱাটো ন MSc ৰ কাৰণে ইমানো সহজ কাম নহয় ভাল হ'ব লাগিব পাৰ্সেন্টেজ ভাল থাকিব লাগিব ওকে আৰু তাৰ পাছত মোৰ বিএডও আছে মোৰ মানে আলটিমেটলি হায়াৰ সেকেন্ডাৰীত পঢ়াবৰ কাৰণে যিখিনি অফিচিয়ালি লাগে ন সকলোবোৰ কোৱালিফিকেশন উইথ ফাৰ্স্ট ক্লাছ আছে তো তোমালোকে তেনেকুৱা এজন মানুহৰ পৰা কেমিষ্ট্ৰি পঢ়ি আছা তো সোৱা নিউক্লিওফিলিক সাবস্টিটিউশন ৰিএকশন ঠিক আছে নেক্সট হৈছে আমাৰ elimination reaction. Third number is reaction with metal. ঠিক আছে Nucleophilic substitution reaction, elimination reaction, and reaction with metal. খুব important তিনিটা topic. তাতকো সবতকে বেছি important হৈছে আমাৰ nucleophilic substitution reaction. আৰু আজি আমি লাইভত এইখিনি কভাৰ কৰিম যে এই nucleophilic substitution reaction টো কি মেকানিজম দুটা আছে খুব important তুমি CBSE হোৱা SF board হোৱা জি board নোহোৱা তুমি এই কোৱেশ্চনটো তুমি এক্সামত দেখিবা না তুমি বোৰ্ডত নেদেখিবা না তুমি এন্ট্ৰেন্সত যদি যোৱা এইটো ৰিলেটেড কোৱেশ্চন নেদেখাকে তুমি নাথাকা হেতু মই তোমালোকক কথা দিলো ট্রাই কৰি চাব পাৰা পিৱাই কি চালে তোমালোকে ভালকৈ গম পাবা তেতিয়ালে মই তলৰ দুটা বাৰু মছে দিম তোমালোকে কিন্তু নোটস বনাই যাব পাৰা লাইভ টুৰ পৰাও তোমালোকে গোটেইখিনি বস্তু মই পজ কৰি দিম মাজে মাজে এইখিনি ধৰা মই এইখিনি লিখিলো তো এইখিনি প্ৰথমতে তোমালোকে টুকি থৈ দিব পাৰা তোমালোকে এটা নোটস কপি বনাব পাৰা আৰু যিখিনি ষ্টুডেন্টে মোৰ পৰা ডাইৰেক্টলি নোটস কপি বিচাৰা WhatsApp কৰিবা মই তোমালোকক জনাই দিম So nucleophilic substitution reaction okay so এতিয়া সোৱা এটা ৰিএকশন পঢ়াৰ আগতে ন আমি জানিব লাগিব যে what is nucleophiles কি এটা শৰ্ট মই দুনিয়াকে বুজাই দিছো তথাপিও এবাৰ মই কৈ দিছো ইয়াতে সোৱা nucleophiles সদায় ন ইলেক্ট্ৰোফাইলৰ লগত জড়িত হৈ থাকে ইলেক্ট্ৰোফাইলছৰ লগত ইলেক্ট্ৰোফাইলছ প্লাস nucleophiles এই দুটা বস্তু এটা আনটোৰ লগত জড়িত হৈ থাকে সদায় একানে মনত ৰাখিবা যদি তোমাৰ নিউক্লিওফাইল বা ইলেক্ট্ৰোফাইলৰ যিকোনো এটাও যদি মনত থাকে ন তাৰে অপোজিটটো হ'ব বেলেগটো ঠিক আছে সো এটা সোৱা আমি ইয়াক ব্ৰেক কৰিম কেনেকে ব্ৰেক কৰিম ইলেক্ট্ৰোফাইলছ মানে ইলেক্ট্ৰন ফাইলছ মানে হৈছে লাভিং মানে ইলেক্ট্ৰন লাভিং মানে কি কোনোবাই কাৰোবাক ভাল পালে দূৰত থাকিব দিব নে একসেপ্ট কৰিব খুজিব বা ওচৰত ৰাখিব খুজিব আলটিমেটলি ইলেক্ট্ৰন acceptor বুজি পালা ইলেক্ট্ৰোফাইলছ আর ইলেক্ট্ৰন acceptor তো ইয়াৰে অপোজিট টু কি হৈ যাব অপোজিট হ'ব ইলেক্ট্ৰন ডোনৰ বুজি পালো নিউক্লিওফাইলছ মানে হৈছে আমাৰ ইলেক্ট্ৰন ডোনৰ এটা কথাটো হল নিউক্লিওফাইলছ আমি ইয়াতে এই ৰিএকশনটো আমি নিউক্লিওফাইলছ চাম আমাক ইলেক্ট্ৰোফাইলৰ প্ৰয়োজন নাই বৰ্তমান ঠিক আছে সো কিছুমান ষ্টুডেন্টে মোক মেছেজ দিছা বাৰু মই একবাৰ চাই লওঁ Ma'am, daily live class lobo please. Ma'am, apunar video Insta reels to dibo shorts topic por. Jumon Gosami mo tumar video agoteo baro comment tumama agoteo paisu. Bhal lage student khini jetia eneki interact kore. So Jumon, thank you very much. Aru moi try korim. Definitely mo koisu je tumalokok je online ot moro ya first experience jodio ba offline ot bahut experience. Aru mo hosa koi try korim je tumalokor মানে যিখিনি ৰিক্ৰুটমেন্ট ন তোমালোকে যিখিনি বিচাৰা সেইখিনি মই দিবলৈকে তোমালোকক ট্ৰাই কৰিম আৰু থ্যাংক ইউ ভেৰি মাচ তোমালোকে ফ্ৰেন্ডছৰ লগত শেয়াৰ কৰি দিবাচোন লাইভ এতিয়া যেটো চলি আছে ফ্ৰেন্ডছৰ লগত শেয়াৰ কৰি দিয়া যদিহে তোমালোকে মোৰ ক্লাছটো ভাল পোৱা আৰু সোৱা ফ্ৰী অফ কষ্ট কাৰোবাৰ যদি ভাল হয় ন আমাৰ অসমত বিশেষকৈ এনেকুৱা চেনেল য'ত কেমিষ্ট্ৰিক মই শিকাম বুলি আগবাঢ়ি আহিছো কোনো মোক বেনিফিট না লাগে ঠিক আছে তোমালোকৰ ভাল হওক তাকে কামনা কৰো ঠিক আছে জুমন প্লিজ শেয়াৰ কৰি দিয়া তোমাৰ ফ্ৰেন্ড সাৰ্কেলৰ লগত এটো এটা খুব ইম্পৰ্টেন্ট টপিক দে সো সোৱা আমাক নিউক্লিওফাইলছ ইলেক্ট্ৰন ডোনৰ বুলি কম পালো এতিয়া আমাক লাগিব কি এই নিউক্লিওফাইলটোৰ আমি কথা মানে ডিটেইলছত চাম বিকজ আমাৰ ৰিএকশনটো আছে নিউক্লিওফিলিক সাবস্টিটিউশন মানে তো বুজি পাইছাই সাবস্টিটিউট কৰিব কোনে কাক সাবস্টিটিউট কৰিব চাই লও আমি ধৰি লোৱা এটা আছে নিউক্লিওফাইল বিলাকৰ সদায় তুমি দেখিবা নেগেটিভ চাৰ্জ দেখিবা নতুবা তাতে লোন পেয়াৰ দেখিবা NU মানে বুজাইছো ইয়াতে নিউক্লিওফাইল ঠিক আছে তো নিউক্লিওফাইল এটা কাৰ লগত ৰিএক্ট কৰিছে
হেলো এলকেনৰ লগত ধৰি লোৱা ইয়াতে হাইড্ৰজেন আছে মানে মিথাইল গ্ৰুপ আছে আৰু ইয়াতে যিকোনো এটা হেলোজেন আছে ঠিক আছে আমি আগতে নেচাৰ অফ কাৰ্বন এণ্ড হেলোজেন বন্ড আমি পাইছিলো মই তেতিয়া কৈছিলো যে কিছুমান টপিক ন ইয়াতে যেটো দিয়া আছে তোমালোকে দেখিবা যে ডাইৰেক্ট কোৱেশ্চন নাহে কিন্তু হেতু নাজানিলে আমাৰ বহুত প্ৰবলেম হ'ব এটা চ নিউক্লিওফাইল বিলাক হৈছে ইলেক্ট্ৰন ডোনৰ তাৰ মন যাব যে কাৰোবাক ইলেক্ট্ৰন দিউকে থাকিব এই কোনোবাই লবতো লাগিব ন কোনোবাই ললেহে কাৰোবাৰ মানে দিব পাৰিব কোনোবাই তো কি হ'ব সোৱা এই কাৰ্বন আৰু হেলোজেনৰ বন্ডটোৰ কেনেকুৱা এটা কন্ডিশন এই হেলোজেনটো হৈছে ইলেক্ট্ৰনেগেটিভ এটমে কি কৰে যে ইলেক্ট্ৰন যেটো shared pair of electron এইটো নিজৰ ফালে টানি থাকে নিজৰ ফালে টানিলে কি হ'ব ডেল্টা নেগেটিভ কিয় ডেল্টা লিখিছো বিকজ এইবিলাক হৈছে আমাৰ কোভেলেন্ট বন্ড সহযোজী বান্ধনী ঠিক আছে তো কোভেলেন্ট বন্ডত ন ডাইৰেক্টলি তোমাৰ কোনেও কাৰোবাক ইলেক্ট্ৰন দিব বা লৈ লব নোৱাৰে ঠিক আছে তো সেই কাৰণে এই কাৰ্বনটো হৈ যাব ডেল্টা নেগেটিভ আৰু এইটো হৈ যাব ডেল্টা পজিটিভ এৰে কথাটো সোৱা ডেল্টা পজিটিভটোৰ অৰ্থ কি পজিটিভটোৰ অৰ্থটো হৈছে যে তাতে ইলেক্ট্ৰন ডেন্সিটি কম আছে ঠিক আছে তো কম যদি আছে নিউক্লিওফাইলে যে দিউকে আছে মানে এতিয়া দিব পাৰিব নিউক্লিওফাইলে সদায় এটা বিচাৰি থাকে ইলেক্ট্ৰোফিলিক সেন্টাৰ তো ই এটা ইলেক্ট্ৰোফিলিক সেন্টাৰ পাই গল মানে নিউক্লিওফাইলে এই কাৰ্বনটোৰ লগত লিংক হৈ যাব ঠিক আছে নিউক্লিওফাইল এই কাৰ্বনৰ লগত লিংক হৈ গল আৰু এই যে হেলোজেনটো আছে হেলোজেন ইজ এ লিভিং গ্ৰুপ মানে কি হি এৰু কি থাকে মানে ঠিক আছে হি এৰি যাব আগৰ কম্পাউণ্ডটো এই কাৰণে তাক লিভিং গ্ৰুপ বুলি কয় তো এই হেলোজেনৰ ক্ষেত্ৰত যিকোনো থাকিব পাৰে ক্লোৰিন থাকিব পাৰে ব্ৰোমিন থাকিব পাৰে আয়ৰন থাকিব পাৰে আৰু সদায় মই তোমালোকক এটা কথা কওঁ যে কেতিয়াও ন এক্সামত এই এক্স বুলি কেতিয়াও নুখুধে তোমালোকক এক্সৰ ঠাইত যিকোনো এটা হেলোজেন দিব কেতিয়াও এক্সামত তোমালোকক এনইউ বুলি নিউক্লিওফাইল বুলি কেতিয়াও নিদিয়ে ঠিক আছে তাতেও নিউক্লিওফাইলৰ ঠাইত তোমালোকক কিছুমান বস্তু দিব এতিয়া ঠিক আছে বাৰু তোমালোকে যদি এনসিইআৰটি বুকত চোৱা মই দেখাই দিছো চোৱা এনসিইআৰটি বুক দিস ইজ দা এনসিইআৰটি বুক হয়নে তোমালোকৰ কেমিষ্ট্ৰি এই যিখন টেবল এই টেবলখন যিখন আছে এখন টেবল নাম্বাৰ মোৰ বুকখনত আছে 6.4 তোমালোকৰ যদি ওল্ড এডিশন বা বেছি নিউ এডিশন হেতুলৈ নাম্বাৰটো বেলেগ হ'ব পাৰে এই চেপ্টাৰটোত চাবা মোৰ ক্লাছবোৰ কৰিতনে তোমালোকে এনসিইআৰটি বুকখন লগত ৰাখিবা এই লাইভটো যেটো আমাৰ লাইভ চলি আছে এইটো তোমালোকৰ ৰেকৰ্ডেড হৈ যাব আৰু সেই কাৰণে তোমালোকৰ কামত আহিব যে পিছতো তোমালোকে চাব পাৰিবা এই টেবলখনত তোমালোকে দেখিছা নিশ্চয়কৈ যে নিউক্লিওফাইল বহু কেইটা আছে ঠিক আছে তো সেই বহু কেইটাৰ কোনে কাৰ লগত কেনেকৈ ৰিয়েক্ট কৰিলে কি প্ৰডাক্ট পাম আমি গম পাবা ঠিক আছে তো ওভাৰঅল আমি এতিয়া ৰিয়েকচনটো এজ এ হোল জেনাৰেলাইজ কৰি পেলাই আমি চাম আৰু লগতে আমাৰ যি দুটা মেকানিজম টাৰ্গেট কৰি আজি লাইভটো কৰিছো ন যেটা ভেৰি ইম্পৰ্টেন্ট বুলি কৈছিলো সেই দুটা আমি চাবলৈ যাম ঠিক আছে তো জেনাৰেল ৰিয়েকচনটো হৈছে যেটো বস্তু ট্ৰেন্ডটো কেনেকৈ ফলো হ'ব তোমালোকে টেবুলখন চালে গম পাবা এইখিনিলৈকে ক্লিয়াৰ আছে কিয় নিউক্লিওফাইলে এইটো এটা কৰিলে বুজিলা বুজি যদি পাইছা প্লিজ কমেন্টত কোৱা মোৰ ভাল লাগিব যে কোনোবা ষ্টুডেন্টৰ অলপ হলেও কামত আহি আছে ঠিক আছে তো এই নিউক্লিওফাইলৰ বাৰু আমি গম পালো এইটো এতিয়া চোৱা ইয়াৰে মেকানিজম আছে দুটা ইয়াৰে মেকানিজম এই ৰিয়েকচনটো কেনেকৈ হৈছে কি কথা এই ৰিয়েকচনটোৰ মেকানিজম আছে দুটা এটা হৈছে SN1 মেকানিজম আৰু আনটো হৈছে SN2 মেকানিজম আৰু এই দুটা কনসেপ্ট ন এই দুটা কনসেপ্ট তুমি সদায় মনত ৰাখা ভেৰি ইম্পৰ্টেন্ট বহুত হক এন্ট্ৰেন্স হক লাগিব তেনে বলা আমি এই মেকানিজম দুটা ডিটেইলছত চাম এতিয়া মই বাৰু ৰাপ কৰি দিছো তোমালোকে স্ক্ৰিনশ্বট মাৰি থৈ দিব পাৰা আৰু তোমালোকে এৰি কৰি ল'ব পাৰা যে পিছত লিখি ল'ব পাৰিবা ঠিক আছে আৰু যদি তথাপিও কাৰোবাক যদি পুৰা ৰেডিমেড নোটছ লাগে বুলি ভাবা তেতিয়া হলে মোক কন্টাক্ট কৰিবা WhatsApp নম্বৰ 8720979548 ঠিক আছে তো এতিয়া চোৱা মই মেকানিজমটো দি আছো So first mechanism আমি লিখিম বাৰু SN2 সাম ঠিক আছে SN2 mechanism প্ৰথম আমি সাম SN2 mechanism ন কেইটামান হাইলাইট পইণ্ট আছে কেইটামান কি পইণ্ট আছে বুলেট পইণ্ট বুলি ক'ব পাৰা এই হাইলাইটেড পইণ্ট কেইটা আমি প্ৰথমতে জানিব লাগিব আৰু সেই কথা হৈছে চোৱা ফাৰ্স্ট পইণ্ট লিখি লবা একেলগে দেই this mechanism is single step mechanism
single step mechanism ঠিক আছে মই মানে এফালে লিখি লৈছো ৰবা next second point to is here bond formation and breakdown takes place simultaneously মানে কি জানানে সব বুজি পাবা মই বুজাই দিম মেকানিজম তো simultaneously ঠিক আছে bone formation and bone breakdown takes place simultaneously third number to hoise এই যে 2 লিখা আছে s মানে hoise substitution n মানে hoise nucleophilic আর 2 মানে hoise bimolecular ইয়ার নাম তো hoise substitution nucleophilic bimolecular okay eto hoise naam tar substitution nucleophilic bimolecular okay so eto hoise SN2 naam tu single step reaction mechanism here bone formation and breakdown takes place simultaneously next point is here inversion of configuration এইবিলাক বুজি সাকে পোৱা নাই মই বুজাই দিম mechanism to draw কৰিলে তোমালোকে বুজি পাবা inversion of configuration takes place 4 number আৰু কি আছিলে no intermediate formed next 5 number 2 aru kiba ase niki bhabu roba reactivity order ei part to very important reactivity order etu hobo tumar secondary no etu primary greater than secondary greater than tertiary etia so ei bostu khini মই তোমালোকক এটা এক্সপ্লেইন কৰিম মেকানিজম টো হইতে ঠিক আছে মস্তে এটা এক্সাম কৰিলো ৰবা ইমানলৈ কি আহিব কভাৰ কৰিব ঠিক আছে এইখিনি এটা আমাৰ যেখিনি কি পইণ্ট হল সেইখিনি হল এটা সোৱা মেকানিজম টো কেনেকুৱা হয় ধৰি লোৱা ইয়াতে এটা আছে তোমাৰ নিউক্লিওফাইলৰ কি চাৰ্জ নেগেটিভ চাৰ্জ আৰু লোন পেয়াৰ থাকে দুটা একেলগে নাথাকে যত তুমি লোন পেয়াৰ পাবা তাতে এনেকুৱা পাবা আৰু মুঠতে নিউক্লিওফাইলটো এনেকে তাক লিখে আমি কাৰ লগত ৰিয়েক্ট কৰিছো মিথাইলৰ লগত ঠিক আছে ইয়াতে নিউক্লিওফাইলৰ ঠাইত আমি এটা কাম কৰো বা OH- লৈ লো ঠিক আছে OH- এনেকৈ ল'ব পাৰা যিকোনো এটা এক্সাম্পল অফ নিউক্লিওফাইল হল মিথাইল আমি ক্লোৰাইড এটা লৈ ললো ওকে সো আমি মেকানিজম অলপ আগতে আমি পাইছিলো কি যে এনেকুৱা হয় যে ই লিভিং গ্ৰুপ আৰু ই হৈ যাব ডেল্টা পজিটিভ মানে ই অ্যাটাক কৰিব ইয়াতে হল তো এইটো স্টেপৰ পাছত কি হ'ব জানানে এই যে OH বন্ডটো আছে OH টো নতুন লাহেকে কাৰ্বনৰ লগত বন্ড ফৰ্মেশন ষ্টাৰ্ট কৰিব এইফালে হাইড্ৰোজেন দুটা ওপৰত থাকিব আৰু এটা থাকিব তলত আৰু এইফালে যেটো আমাৰ ক্লোৰিন আছে ন ক্লোৰিন টু বন্ডটো উইক হবলৈ গৈ আছে এই পইণ্টটো কোৱা হয় ট্ৰানজিশন ষ্টেট TS ট্ৰানজিশন ষ্টেট এই সোয়াইটা সিঙ্গল স্টেপ মেকানিজম বুলি কৈছে মানে ই এটা স্টেপতে কমপ্লিট হ'ব ঠিক আছে ইয়াতে কোনো দুটা স্টেপ নাই এইটো হৈছে ট্ৰানজিশন ষ্টেট where ইয়াতে সোয়া here bone formation and breakdown takes place simultaneously একেলগে এফালৰ পৰা bone formation হৈ আছে আৰু এইফালে এই বনটো উইক হৈ গৈ আছে এইটো কোৱা হয় ট্ৰানজিশন ষ্টেট ইয়াৰ পাছত ই ইমানে আনষ্টেবল কিয় আনষ্টেবল কোৱাচোন বিকজ আমি জানো যে কাৰ্বন এটাই ন ম্যাক্সিমাম 4ডাল বন ফৰ্ম কৰিব পাৰে বিকজ কাৰ্বন হ্যাজ tetravalent ঠিক আছে তো tetravalent হোৱা বাবে তাৰ হেখিনি তাৰ ক্যাপাসিটি কিন্তু ইয়াতে তুমি দেখিছা যে
পাঁচটা বন্ডৰ লগত কম্বাইন হৈ আছে যাৰ বাবে ই ভেৰি ভেৰি আনষ্টেবল হ'ব ইমানে আনষ্টেবল যে হি কুইকলি প্ৰডাক্ট ফৰ্ম কৰিব এই ষ্টেটটো আমাৰ বেছি সময় টিকি নাথাকে আৰু যাৰ বাবে তাক কোৱা হয় একচুয়ালি transition state but not intermediate hobo lagile no olop homoy tar life to thakibo lage olop homoy tar thakibo lagibo tetia eta ami intermediate buli kobo paro into transition state to imane unstable due to the formation of five bond with the carbon ঠিক আছে তো সেই কারণে ই কি হৈছে very unstable hobo বুজি পাইছা তো immediately হি কি কৰিব OH bond to a OH এ তাৰ লগত ডাইৰেক্টলি আমাৰ এটা বন ফৰ্ম কৰি দিব আৰু ক্লোৰিনক আতৰাই পঠাব ক্লোৰিনটো গুছি যাব ইয়াৰ পৰা এটো এটা কি হল চোৱা OH এ কাক ৰিপ্লেস কৰিছে সাবস্টিটিউট কৰিছে কাক কৰিছে ক্লোৰিনক এই কাৰণে আমাৰ কৈছে সাবস্টিটিউশন কোনে কৰিছে OH এ কৰিছে OH টো হৈছে আমাৰ নিউক্লিওফাইলছ এই কাৰণে সাবস্টিটিউশন নিউক্লিওফিলিক এতিয়া কথাটো হৈছে বাইমলিকুলাৰ কৈছে হেইটো আমি বুজি পোৱা নাই ইয়াতে আৰু এটা পইণ্ট লাগিব second order kinetics এই পইণ্টটো মই এতিয়া বুজাম ঠিক আছে এইটো হ'ব আমাৰ প্ৰডাক্ট এইটো এটা ষ্টেপতে হৈছে যাৰ কাৰণে কব কোৱা হৈছে তাক সিঙ্গল ষ্টেপ ৰিঅ্যাকশন তো জুমনে কৈছে ম্যাম ডেইলি লাইফ ক্লাস লাগিব ম্যাম পাইছো ম্যাম SN2 ৰিঅ্যাকশন হ'বলে ষ্ট্ৰং নিউক্লিওফাইল হ'ব লাগিব নেকি এটা সোয়া নিউক্লিওফাইলটো যিমানে ষ্ট্ৰং হ'ব সিমানে আমাৰ ৰিঅ্যাকশনটো ফাস্ট হ'ব আৰু ষ্ট্ৰং কেতিয়া হ'ব কেতিয়া কি হ'ব হেইটো একচুয়ালি বহু ক্ষেত্ৰত নিউক্লিওফাইলৰ ওপৰত ডিপেন্ড কৰে আৰু বহু ক্ষেত্ৰত ন আমাৰ এই যেটো এলকাইল হেলাইড আছে হেইটোৰ ওপৰত নিৰ্ভৰ কৰে ইয়াতে তোমাক কোনটো নিউক্লিওফাইল আমি এড কৰিম কোনটো কৰিম হেইটো কোৱেশ্চন নুখুতে খুজিব তোমাক কি যে কোনটো এলকাইল হেলাইডে ফাস্ট ৰিঅ্যাক্টিভিটি ফাস্টাৰ হ'ব বা কোনটো বেছি ফাস্ট ৰিঅ্যাক্টিভিটি হ'ব কাৰ ষ্ট্ৰং ৰিঅ্যাক্টিভিটি হ'ব কোৱেশ্চন দিব হেইটো কাৰণ নিউক্লিওফাইলছ বিলাকক এইটো মেকানিজমৰ ক্ষেত্ৰত গোটেইখিনি আমাৰ ইকুৱেল কে ৰাখা হৈছে যিকোনো এটা নিউক্লিওফাইল দি দিব কিন্তু কোৱেশ্চন আহিব তোমালোকৰ প্ৰাইমাৰী সেকেন্ডাৰী আৰু টাৰচিয়াৰী ক্ষেত্ৰত কোনটো বেছি হাইলি ৰিঅ্যাক্টিভ হ'ব সেই বস্তুটো আহিব ঠিক আছে আদাৰৱাইজ যদি তুমি নিউক্লিওফাইলৰ ৰবাদে আদাৰৱাইজ যদি নিউক্লিওফাইলৰ তুমি যেটো আমাৰ ষ্ট্ৰং হ'বনে উইক হ'ব হেইটো সোৱা তেতিয়া হলে এটো বহুত কথা আহি যাব কাৰণ নিউক্লিওফাইলটো কেনেকুৱা হয় কাৰ পৰা ফৰ্ম হৈছে তাৰ ষ্টেবিলিটি কিমান এই কথাখিনিও জড়িত হ'ব ঠিক আছে তো সোয়া এইটো এটা হৈছে সিঙ্গল স্টেপ আমি বুজি পালো বন ফৰ্মেশন এন্ড ব্ৰেকডাউন একেলগে হয় হেতু বুজি পালো তাৰ পাছত বুজি পালো ইনভাৰ্সন অফ কনফিগাৰেশন কি হয় এইটো পাৰ্ট কেতিয়াবা কোৱেশ্চন খুধে যে ইনভাৰ্সন অফ কনফিগাৰেশন হোৱাট ডু ইউ মিন বাই ইনভাৰ্সন অফ কনফিগাৰেশন ইন SN2 মেকানিজম ঠিক আছে তো এইটো সোয়া আগতে আছিল এলকিল হেলাইডটো এনেকুৱাকে এতিয়া হৈ গল উল্টা কিয় হৈ গল কাৰণ এই ফালৰ পৰা নিউক্লিওফাইলটো এটাক কৰিছে যাৰ কাৰণে এই হাইড্ৰোজেন কেটা ৰিপেল কৰি দিছে এফালে ক্লোৰিন ওলাই গল তো হাইড্ৰোজেন কেটাৰ শিফট টু হেইফালে মানে ৰিপেল সদায় ইলেক্ট্ৰনক ৰিপেল কৰে ঠিক আছে তো সেই কাৰণে ই ইনকামিং গ্ৰুপ তো ই আহাৰ লগে লগে এই কেটা সাইড হৈ গল আৰু যাৰ কাৰণে তাৰ কনফিগাৰেশনটো দেখা তেনেকুৱা হৈছে যে ইনভাৰ্ট হৈ গৈছে ঠিক আছে তো সেই কাৰণে এটো ইনভাৰ্সন অফ কনফিগাৰেশন বুলি কোৱা হয় মই এবাৰ ট্ৰাই কৰিম ৰবা অকমান বুজাই দিবলে তোমালোকক এটা মডেলেৰে বুজাবলৈ মই ট্ৰাই কৰো দে মই এটা পেন কলম কিবা কিবি আছে নেকি চাই লও তো স্টুডেন্ট সকল মডেল বিচাৰি আছিলো ঠিক আছে মই তোমালোকক যিমান পাৰো ন কেমিষ্ট্ৰি ইজি কৰিম বুলি দায়িত্ব লৈছো যে এটো কষ্টটো কৰিব লাগিব আৰু মই কলেজত এনেকে দেখাওই বাৰু মই 4 পেন্সিলস লৈছো ঠিক আছে 4ডাল মই লৰাৰে পেন্সিল লৈ লৈছো আজি নতুন তোমালোকক দেখাবৰ বাবে সোৱা আমি মডেলটো চাম কেনেকুৱা হয় আমাৰ CH3Cl যেটো আমি লৈছো এনেকুৱাকে সোৱা তোমালোকে অলপমান 3D চিন্তাটো কৰিবা ওকে এনেকুৱা ধৰণৰ ষ্ট্ৰাকচাৰ ই কি ষ্ট্ৰাকচাৰ কোৱাচোন কমেন্টত কোৱা কি ষ্ট্ৰাকচাৰ হয় এটো চোৱা দেখিছানে তোমালোকে ধৰিব পাৰিছা এটো হৈছে টেট্ৰাহেড্ৰাল ষ্ট্ৰাকচাৰ ওকে তো টেট্ৰাহেড্ৰাল ষ্ট্ৰাকচাৰত আমাৰ গোটেইকেটা বন্ড এংগল ইকুৱেল থাকে যদিওবা মই হাতেৰে ধৰতে অকমান ইফাল হ'ব পাৰে কিন্তু বন্ড এংগলটো ইকুৱেল থাকে কমেন্টত জনাবা টেট্ৰাহেড্ৰালৰ বন্ড এংগল কিমান ঠিক আছে এটো লগালক ক্লাছ জনাবা তো এতিয়া চোৱা নিউক্লিওফাইলটো হৈছে এই মোৰ
মাৰ্কাৰটো হৈছে নিউক্লিওফাইল ঠিক আছে তো CH2 Cl টো আছে এনেকে এই নিউক্লিওফাইলৰ টাৰ্গেট হৈছে যে ইলেক্ট্ৰন মই দিম কাৰোবাক এটা কাক দিম টাৰ্গেট হৈছে কাৰ্বনটোক এই কাৰ্বনটোক তাই হিদিব খুজি আছে এটো কাৰ্বনটো কেতিয়া দিব যেতিয়া কাৰ্বনৰ প্ৰয়োজন থাকিব নিউক্লিওফাইলে যেতিয়া এটাক কৰিব ট্ৰাই কৰি থাকিব ন তেতিয়া ইয়াৰ কি হ'ব টেন্ডেন্সিটো ইৰে মই ওলাই যাও হেনেকুৱাকে থাকিব কাৰণ এটো এটা লিভিং গ্ৰুপ হেলোজেনছ আৰ লিভিং গ্ৰুপ ঠিক আছে তো ই কি হ'ব ওলাই যাব ট্ৰাই কৰিব তেনে নিউক্লিওফাইলে চান্স পালে যে এই কাৰ্বনটো দুখ অলপ মানে লোনলি ফিল কৰি আছে নজুৱাতে তো হি কি কৰিলে ইয়াক এটাক কৰি দিলে ঠিক আছে তো তেতিয়া কি হ'ব ই খুমুৱাৰ লগে লগে হাইড্ৰজেন বিলাক ন এনেকৈ আছিল ন তলমুৱা হয় তো ই অলপমান ষ্ট্ৰেইট হৈ যাব ধৰি লোৱা এনেকৈ ষ্ট্ৰেইট হৈ গ'ল ঠিক আছে ই ইয়াতে খুমাই গ'ল এনেকুৱা এটা ইন্টাৰমিডিয়েট ষ্টেট পাব য'ত এইডাল বন্ড উইক হৈ আছে আৰু ইও ধুনীয়াকে একদম ফৰ্ম হোৱা নাই হওকে আছে ওকে তো এই ষ্টেজটো হৈছে তাৰ ইন্টাৰমিডিয়েট মানে ট্ৰানজিশন ষ্টেট য'ত কাৰ্বনটো পাঁচটা বন্ডৰ লগত লাগি আছে আৰু যেটো পসিবল নহয় একচুয়ালি ঠিক আছে তো এইটো ষ্টেট হৈছে মষ্ট আনষ্টেবল তো এইটো ষ্টেবল বেছি সময় থাকিব নোৱাৰে তো তেনেকে ই কি কৰিলে বেছি প্ৰেছাৰ পাই ই গুচি গ'ল ঠিক আছে আমাৰ হেলোজেন গুচি গ'ল হেলোজেন গুচি গ'লে ই পাৰ্মানেন্ট হৈ গ'ল তো শেপটো সদায় কি কৰিব বিএসএপিআৰ থিওৰি মতে আমাৰ কি আছিল লোন পেয়াৰ বন্ড পেয়াৰ আৰু বন্ড পেয়াৰ মাজত সদায় ৰিপালচন থাকে হয়নে সো ই হুমাই যেতিয়া পাৰ্মানেন্ট হৈ গ'ল ন এই গেটা হাইড্ৰজেন ওপৰৰ ফালে দি দিয়া ঠিক আছে এনেকুৱা হৈ গ'ল সোৱা ইনভাৰ্সন অফ কনফিগাৰেশন হৈ গ'ল তুমি যদি এখন মিৰৰ দিলা হেতেন ন আগৰটোৰ সমান পাবা ঠিক আছে এইটোকে কোৱা হয় ইনভাৰ্সন অফ কনফিগাৰেশন হাতৰ আঙুলি বিখাই গ'ল মডেল দেখাওতে তো যিয়ে কি নহওক বাৰু তোমালোকে যদি বুজি পাইছা ন হেয়াই মোৰ কাৰণে বহুত ডাঙৰ কথা সো ইনভাৰ্সন অফ কনফিগাৰেশন আমি বুজি পালো নো ইন্টাৰমিডিয়েট ফৰ্ম আমি বুজি পালো সেকেন্ড অৰ্ডাৰ কাইনেটিক্স তো আমি বুজা নাই আৰু এটো বুজা নাই ঠিক আছে তো সেকেন্ড অৰ্ডাৰ কাইনেটিক্স মানে চোৱা সদায় ন ৰিএকশন এটাৰ তোমালোকে কাইনেটিক্সত পাবা কাইনেটিক্স যেটো চেপ্টাৰ মই বুজাম বাৰু এই কাইনেটিক্স চেপ্টাৰত পাবা যে সদায় ৰিএকশন এটা স্লোৱেষ্ট ষ্টেপৰ ওপৰত নিৰ্ভৰ কৰে ৰিএকশন ৰেট মানে কি গতি তাৰ স্পিড যে হি স্লো যাব নে ফাষ্ট যাব আৰু সদায় গতিটো কিৰ ওপৰত ডিপেন্ড কৰে জানানে কনসেন্ট্ৰেশন অফ ৰিএক্টেন্টৰ ওপৰত নতুবা concentration of product or ওপৰত মানে সদায় ৰিএকশন এটা আগবাঢ়ি যেতিয়া যাব ৰিএক্টেন্টৰ কনসেন্ট্ৰেশনটো কমি যাব আৰু প্ৰডাক্টৰ কনসেন্ট্ৰেশনটো বাঢ়ি যায় ঠিক আছে তো এই কাৰণে যদি আমি ৰিএক্টেন্ট চাও যে ৰিএক্টেন্টৰ কনসেন্ট্ৰেশন টাইমৰ লগত কিমান কমিছে সেইটো মেটাৰ কৰে ঠিক আছে তো সেই কাৰণে ৰিএক্টেন্টৰ ওপৰত ডেফিনেটলি মেটাৰ কৰে তো ইয়াতে যদি চোৱা ইয়াতে ৰিএক্টেন্ট কিমানটা আছে এইটো এটা ৰিএক্টেন্ট আৰু এইটো এটা ৰিএক্টেন্ট মানে দুটা ৰিএক্টেন্ট আছে এটা সিঙ্গল স্টেপ ৰিএকশন দুটা ৰিএক্টেন্ট আছে আৰু দুটাৰ ওপৰতে নিৰ্ভৰ কৰিছে যে প্ৰডাক্টটো কি হ'ব হয়নে তো সেই কাৰণে ইয়াতে টু ৰিএক্টেন্টৰ ওপৰত নিৰ্ভৰ কৰিছে ডিপেন্ড কৰিছে যাৰ বাবে তাক কোৱা হয় সেকেন্ড অৰ্ডাৰ কাইনেটিক্স যদি অনলি ওৱান থাকিলেতেন ফাৰ্স্ট অৰ্ডাৰ কাইনেটিক্স যদি তিনিটা থাকে কি হ'ব তেতিয়া ফাৰ্স্ট অৰ্ডাৰ সেকেন্ড অৰ্ডাৰ আৰু থাৰ্ড অৰ্ডাৰ ঠিক আছে জি অৰ্ডাৰ হ'ব আৰু যদি কাৰো ওপৰতে ডিপেন্ড নকৰে জিৰো অৰ্ডাৰ এইবিলাক সকলোবোৰ কাইনেটিক্সত পাবা তেতিয়া বুজাম এতিয়া বেছি ডিটেইলছত না যাও ঠিক আছে এতিয়া দুটাৰ ওপৰত নিৰ্ভৰ কৰিছে ৰিএকশনৰ প্ৰডাক্টটো সেই কাৰণে তাক কোৱা হ'ব সেকেন্ড অৰ্ডাৰ কাইনেটিক্স ক্লিয়াৰ আছে নে নাই কোৱা বুজি পাইছা নে নাই কোৱা লাইভ টু শেয়াৰ কৰি দিবা জিয়ে চাই আছা এতিয়া আমাৰ লাষ্ট পইণ্ট জেগা আছে নে আছে Last point to is a primary, secondary and tertiary. Primary, secondary, tertiary ki hobo so a reaction to primary hoy. A to hello alkane amar primary hoy. Thik ase? To primary kyo hoise kwa? Primary to kyo amar preference besi paise karon chwa nucleophile attack korse carbonok. আৰু ইয়াতে আছে হাইড্ৰজেন তো কি সৰু এটা গ্ৰুপ হয় সৰু এটা এটম হয় তাত বেছি ইলেক্ট্ৰন নাই মাত্ৰ এটাই আছে ঠিক আছে তো ই যদি এপ্ৰোচ কৰে কাৰ্বনক তেতিয়ালে হাইড্ৰজেনে বেছি জোৰেৰে ৰিপেল কৰিব নোৱাৰে কাৰণ এই ওয়েটছৰো এটা মানে এনাৰ্জি আছে ন তাৰ ইলেক্ট্ৰন বেছি আছে তাৰ শক্তি বেছি ঠিক আছে তো এইটো প্ৰাইমাৰী কাৰণে সব ঠিকই হৈ গৈছে কিন্তু যদি ইয়াতে হাইড্ৰজেনৰ ঠাইত বেলেগ এটা কিবা গ্ৰুপ হুমাই দিয়া তুমি CH3 দিয়া আৰু এটা CH3 দিয়া তেতিয়ালে কি হৈ গল ডাঙৰ গ্ৰুপ যিমানে বাঢ়ি যাব ন কি ষ্টেৰিক হিন্ড্ৰেন্স কৰিব ষ্টেৰিক হিন্ড্ৰেন্স মানে কি ষ্টেৰিক শব্দটোৰ অৰ্থটো হৈছে ডাঙৰ বাল্কি গ্ৰুপ আৰু হিন্ড্ৰেন্স মানে হৈছে বাধা দিয়া ৰেজিস্টেন্স ওকে তো ডিউ টু ষ্টেৰিক হিন্ড্ৰেন্স আমাৰ অৰ্ডাৰটো ফলো হ'ব প্ৰাইমাৰী গ্ৰেটাৰ দেন সেকেন্ডাৰী গ্ৰেটাৰ দেন টাৰ্চিয়াৰী যেতিয়া আমি এক্সাম্পল কৰিম
এই অৰ্ডাৰৰ কোৱেশ্চনছ বোৰ কৰিম আমি বুকত থকা তেতিয়া আমাৰ এই বস্তুটো বেছি ক্লিয়াৰ হৈ যাব আৰু সেইটো মই ভিডিও আকাৰে নতুবা লাইভত তোমালোকক নেক্সট আমাৰ ক্লাছত আমি দিম ঠিক আছে তো এতিয়ালৈকে বুজি পালা এইখিনি এইটো আছে আমাৰ SN2 মেকানিজমৰ এইখিনি পোৰশন তোমালোকে লিখি লবা মই সাইড হৈ দিছো অকমান স্ক্ৰিনশ্বট লৈ লোৱা আৰু তোমালোকে লিখি লোৱা ভেৰি ইম্পৰ্টেন্ট আমি এইটো ৰিলেটেড সকলোবোৰ কোৱেশ্চন আমি কৰিম লাহে লাহে only 4 students চাই আছা আৰু কোনোবা এজনে হাই দিছা হেল্ল সো মোৰ প্ৰতিগৰাকী ষ্টুডেন্টকে বাৰু মই যথেষ্ট ভাল পাও মৰম কৰো যদিও বা অনলাইনত মই বহুত বেছি অডিয়েন্স গেইন কৰা নাই কাৰণ মাত্ৰ আমাৰ এমাহ মান হল এই চেনেলটো খোলা সো এইটো এটা হ'ব বাৰু আমি ট্ৰাই কৰিম যিমানে দিন যাব আমাৰ আমি কৰি যাম সময়বোৰ তেনেকে মিলাই মিলি ঠিক আছে বাৰু আজিৰ কাৰণে লাইভটো ইয়াতে সমাপ্ত কৰো নে কি কোৱা কিবা ক'ব লগা আছে যদি তোমালোকৰ লাইভটো শেয়াৰ কৰিবা ভাল লাগিব লাইভ ক্লাস কৰিলে যদি হে ষ্টুডেন্ট আমি বেছি পাও আৰু যদি বহুত ষ্টুডেন্টৰ কমেন্ট পাও এই লাইভ ভিডিওটোত পিছতো যেটো ৰেকৰ্ডেড হৈ থাকিব ইউটিউবত এই চেনেলটোত এই ভিডিওটো যদি তলত মই বহুত বেছি যদি কমেন্ট পাও যে মেম লাইভ ভিডিও আৰু লাগে তেতিয়া হলে মই তোমালোকৰ বাবে লাইভ ভিডিও আকৌ লৈ আহিম আজি বাৰু বেছি দীঘল হৈ যাব তেন্তে ইয়াতে শেষ কৰি দিও নে কি কোৱা সাবস্ক্ৰাইব যদি কৰা নাই কৰিবা কাৰণ নটিফিকেশন নহলে নাযাব তোমালোকৰ এইকাৰণ নটিফিকেশন পাবৰ বাবে তোমালোকে সাবস্ক্ৰাইব কৰিব লাগিব ফ্ৰেণ্ডছৰ মাজতো শেয়াৰ কৰি দিবা মই যদি ভাল কাম এটা কৰিম বুলি ভাবিছো তোমালোকেও এই ভাল কামটোত মোক সাপোৰ্ট কৰা নে কি কোৱা ঠিক আছে বাৰু তেন্তে আকৌ লগ পাম নে কি কোৱা বাই বাই তেন্তে